এভরিওয়ান আকো হিল আপনালক মাজলে নতুন এটা ভিডিও লৈ আৰু আজি ভিডিওত মই আপনালক দেখাম বুলি হৈছো জৰহাটৰ নতুনকে ওপেনিং কৰা এখন কেফে আসলতে এখন ওপেনিং কৰা আপোনাৰ প্ৰায় আজি এমামান হৈছে আৰু নামটো হৈছে আপোনাৰ ওয়ান ষ্টপ ইন্টারন্যাশনাল কেফে ইয়াৰ আপনালকে জাপানিজ আৰু কোৰিয়ান দুটা খাদ্য পাই যাব যেতিয়া আপোনাৰ সদায় অসমীয়া খাদ্য খাই থকাই হয় সেইগতিকে ভাবিলো আজি অকণমান মানে জাপানিজ আৰু আপোনাৰ যি মানে কোৰিয়ান খাদ্য হয় তাৰ অকণমান টেষ্ট কৰিম বুলি ভাবিলো আৰু সেইভাবে আহি পাই গলোহি জৰহাট এড্ৰেছটো হৈছে আপোনালকে যিসকল জৰহাটৰ হয় চিনি পাব যিহেতু আপোনাৰ ইলি হয় মানে ইলি যিটো চিনেমা হল হয় ইলি চিনেমা হলৰ চাইডতে আৰু এইটো আপোনাৰ ক্ৰিষ্টেল প্লাজা গ্ৰাউণ্ড ফ্লৰত আছে তেখেতলোকৰ ৰেষ্টুৰেণ্টখন তেতিয়াহ'লে দেৰিকৈ আহকচোন ভিডিঅ'লৈ সোমাই যাওঁ যিহেতু ময়ো আগে পিছে এই ধৰণৰ খাদ্য খাই পোৱা নাছিলোঁ সেই গতিকে ভাবিলোঁ জাপানিজ কোৰিয়ানবোৰৰনো খাদ্য কেনেকুৱা তাৰে অকণমান জুতি লওঁ আৰু সেইভাৱে আহি পাই গ'লোঁ ওৱান ষ্টপ ইণ্টাৰনেশ্যনেল কেফে দেখিছেনে তেখেতলোকে কেফেখনৰ বাহিৰফালে ডেকৰেশ্যনটো বহুত বেছি ধুনীয়াকৈ ৰাখিছে আৰু জানিব পৰা মতে এইখন হৈছে আপাৰ আছামৰ প্ৰথমখন কেফে য'ত আপোনালোকে কোৰিয়ান জাপানিজ চাইনিজ বিভিন্ন ধৰণৰ খাদ্য পাই যাব গতিকে গৈয়ে ধুনীয়াকৈ এইডোখৰতে বহি ল'লোঁ আৰু বহিয়ে প্ৰথমতে তেখেতলোকৰ যিখন মেনু আছিলে সেই মেনুখন চালোঁ পিছে তেখেতলোকৰ মেনুখনৰ পৰা অৰ্ডাৰ দিবলৈ মই একো চিনিয়ে পোৱা নাছিলোঁ সেই গতিকে মই মেনুখন চালোঁ আৰু থৈ দিলোঁ আৰু আপোনালোককো অলপকৈ দেখাই দিছোঁ পিছে এই মেনুখনৰ পৰা মই নিজে অৰ্ডাৰ নকৰিলোঁ মই তেখেতলোকৰ যিগৰাকী অনাৰ আছিলে তেখেতক ক'লোঁ যে আপোনালোকৰ স্পেচিয়েল যিটো আইটেম হয় সেইটোৱে মোক টেষ্ট কৰিব দিব আৰু মোৰ কথামতে তেখেতলোকে স্পেচিয়েল আইটেমকেইটা মোৰ বাবে ৰেডি কৰিলে আৰু মোৰ আইটেমকেইটা ৰেডি হোৱা মানে মই আপোনালোকক অলপকৈ কেফেখনৰ ডেকৰেশ্যনটো দেখাই দিছোঁ আৰু দেখিছোঁ আৰু তেওঁলোকে এই কেফেখনৰ ডেকৰেশ্যনটো ব্লেক এণ্ড হোৱাইট থিমত কৰিছে আৰু দেখিছেনে তেখেতলোকে ৱালবোৰত সম্পূৰ্ণ আৰ্ট কৰিছে আৰু এই যে টু ডি আৰ্টবোৰ কৰিছে এইবোৰ প্ৰিয়ংকাই নিজেই কৰিছে মানে কেফেখনৰ যিগৰাকী অনাৰ তেখেতে নিজেই কৰিছে আৰু তেওঁ হৈছে যথেষ্ট কম বয়সীয়া এগৰাকী ছোৱালী মইবোৰ তেখেতক আপোনালোকৰ লগত চিনাকি কৰি দিমেই আৰু এয়া হৈছে প্ৰিয়ংকা গতিকে মই অৰ্ডাৰ কৰা প্ৰত্যেকটো আইটেম আহি গ'ল যিহেতু মই নামকেইটা নাজানো গতিকে প্ৰত্যেকটো আইটেমৰ নামটো আপুনি কৈ দিব আৰু মই প্ৰথমতে মানে এইটো কি হয় আপোনাৰ এইটোতো এনেই আপোনাৰ বেঙেনা ফ্ৰাই লাগিছে ধৰি লওক মই নামটো নাজানো এইটো আইটেমটোৰ নামটো কি হয় এইটো একচুৱেলি আপোনাৰ এটা কোৰিয়ান বহুত স্পেচিয়েল ফুড হয় দেই এইটো তাত মানে বহুত এইটো খোৱা যায় এইটো কিমবাব বুলি কয় কিমবাব কিমবাব আৰু এইটো আপোনাৰ মই মিক্স কিমবাব দিছোঁ ইয়াত চিকেন এগ আৰু ভেজিটেবলছ সোমাই থাকে মানে তিনিটা মানে ইয়াৰ ভিতৰতে থাকে ন আৰু এইটো আপুনি যোনটো দেখিছে আমি যোনটো বেঙেনা বুলি ক'লে তো এইটো সাগৰৰ যোনটো হয় ন এলগি হয় মানে এটা তো বহুত হেল্ডি হয় আৰু এইটো খোৱা ৱে এটা থাকে আপুনি আইডিয়া হাত নহ'লে চপষ্টিক যিহেৰে হওক এবাৰতে খাব লাগিব তো আধাকৈ খালে আপুনি কেতিয়াও টেষ্ট নাপায় মানে নাপাম মানে ন তো এইটো ইয়াত ডিপকৈ খাব লাগিব এইটো ইয়াত ডিপ কৰি কিনে খাব লাগিব এবাৰ নেক্সট আছিলে এইটো আইটেম এইটো কিহৰ আইটেম হয় এইটোতো আমাৰ একদম স্পেচিয়েল মই চবকে যদি কোনোবা আহে নতুনকৈ যদি নাজানে একো দেন এইটোকে অৰ্ডাৰ কৰিব ক'ম এইটো হৈছে আমাৰ স্পেচিয়েল উইংছ এইটো অলপ চচটো কোৰিয়ান ষ্টাইলত হয় আৰু ইয়াৰ লগতে আপোনাৰ কোলস্লো চালাড আছে আৰু নেক্সট মই দেখাব লৈছোঁ এইটো ইয়াৰ নামটো একচুৱেলি মই নাজানো ইমান ধুনীয়াকৈ মানে ভণ্টিগৰাকীয়ে ইমান ধুনীয়াকৈ ডেকৰেশ্যনটো কৰি দিছে এয়া দেখিছেনে এইকেইটা পালেঙৰ পাত হয় এইকেইটা বাৰু চিনি পাইছোঁ বাকী মানে এইটো কি বুলি কয় এইটো আপোনাৰ আমাৰ ওৱান ষ্টপ স্পেচিয়েল ৰেমেন এইটো জাপানিজ ষ্টাইল হয় তো এইটো আৰু এইটো একেলগে আহে একচুৱেলি এই দুটা মানে কম্বো হয় ন হয় হয় এইটো আৰু লগত আছিলে এইটো দেখিছেনে হয় আৰু মানে একচুৱেলি মই এটা কথা এড কৰিম জাপানিজ যিমানখিনি খানা হয় ন বহুত হেল্ডি হয় তো ইয়াতে দেখিছে না ভেজিটেবলছ ইমান আছে এইটো যোনটো ব্লেক কালাৰ এইটো চি উইড মই যোনটো ক'লো আপোনাৰ এলগি হয় ন তাৰপিছত ডিম চিকেন গোটেই ভেজিজ থাকে মানে ইয়াত মানে একো প্ৰব্লেম নহয় আৰু প্ৰব্লেম নহয় একদম আৰু নেক্সট এইটোতো বাৰু এইটো আমাৰ যিটো নৰ্মেল ফ্ৰেঞ্চ ফ্ৰাইজ সেইটো আপোনাৰ লাষ্টত দেখাবলৈ হৈছোঁ এইটো যিহেতু আমাৰ মানে ধৰি লওক বিৰিয়ানীৰ ক্ষেত্ৰত এই দুটা বস্তু দিয়ে এইকেইটা নিদিয়ে গতিকে এইটোক আপোনালোকে নামটো কি বুলি কৈছে এইটো একচুৱেলি আপোনাৰ কাটছু ৰাইচ বল বুলি কয় কি ক'লে কাটছু ৰাইচ বল কাটছু ৰাইচ বল এইটো নামেই ভালকৈ মনত ফুটা নাই এইটো জাপানিজ হয় এইটো এইটো গোটেই এলিমেণ্টখিনি একেলগে মিক্স কৰি কিনে খাব লাগে আৰু বাকী এইকেইটা ড্ৰিংক আৰু এইটো আইচক্ৰীম অঁ ঠিকে আছে গতিকে মই যিহেতু আপোনাৰ আইটেমকেইটা নামকেইটাই নাজানো ভণ্টিজনীবা ধুনীয়াকৈ সুধি ল'লোঁ এতিয়া মই টেষ্ট কৰিম টেষ্ট কৰিবলৈ কেনেকুৱা হৈছে মই আপোনালোকৰ ৰিভিউটো দি আছোঁ আৰু প্ৰথমতে মই টেষ্ট কৰিম বুলি ভাবিছোঁ তেখেতলোকৰ যিটো ওৱান ষ্টপ স্পেচিয়েল ৰেমেন যিটো আছিলে সেইটো আৰু দেখিছেনে মই টেষ্ট কৰিবলৈ ধুনীয়াকৈ লাঠি লৈ ল'লোঁ মানে চপষ্টিকডাল লৈ ল'লোঁ কিন্তু মই সেইদৰে টেষ্ট কৰিব নোৱাৰিলোঁ যিহেতু আমাৰ এইবোৰ এইদৰে খোৱাৰ এক্সপেৰিয়েঞ্চ নাই গতিকে কাটা চামুচ জিন্দাবাদ আৰু মই ধুনীয়াকৈ কাটা চামুচ লৈ পিনি এইটোৱে টেষ্ট কৰিম বুলি ভাবিলোঁ এইটো আৰু ইয়াৰ লগত যিটো এটা কম্বো দিছিলে আৰু যে কম্বোটো দেখিছে ইয়াৰ লগত তেখেতলোকে দিছিলে সৰু সৰু চিকেনবোৰ কাটি দিছিলে লগতে অকণমান চিজ দি দিছিলে আৰু ইয়াৰ সোৱাদটো ভাল হৈছিলে আৰু নেক্সট মই টেষ্ট কৰিবলৈ লৈছোঁ তেখেতলোকৰ যিটো নুডলছ মানে তেখেতলোকৰ চাইনিজ ভাষাটো যিহেতু মোৰ মন মুখত নুফুটেই সেই গতিকে মই নুডলছ বুলিয়ে কৈছোঁ আৰু এইটো টেষ্টটো সঁচাকৈ বহুত বেছি ভাল আছিলে আৰু বহুত বেছি হেল্ডি আছিলে মানে আপোনালোকে দেখিছে ইয়াৰ লগত তেখেতলোকে চিকেন দিছে এগ দিছে আৰু লগতে বিভিন্ন ধৰণৰ ভেজিটেবল দিছে গতিকে সকলোবোৰ শাক পাচলি মই চিনি পালোঁ কিন্তু এই যে পাতখিলা দেখিছে এই পাতখিলা মই চিনি নাপালোঁ গতিকে মই ইয়াৰ সোৱাদটো চালোঁ কিন্তু ইয়াৰ সোৱাদটো মই আপোনালোকক মানে বুজাব নোৱাৰিলোঁ কিহৰ লগত মিলিব গতিকে নেক্সট মই টেষ্ট কৰিবলৈ লৈছোঁ
ফেষ্টিভেলে দেখিছেনে তেখেতলোকৰ যিটো চিকেন উইংছ আছিলে সেইটো, আৰু ইয়াৰ লগত তেখেতলোকে এটা ধুনীয়াকৈ চালাড টাইপত বনাই দিছে, মানে এইটো কবি আছিলে, গাজৰ আছিলে, আৰু লগত তেখেতলোকে এটা ক্ৰীম টাইপ কিবা দি দিছিলে, আৰু ইয়াৰ সোৱাদটো যে বহুত বেছি ভাল হৈছিলে। আৰু নেক্সট মই এতিয়া টেষ্ট কৰিব লৈছোঁ তেখেতলোকৰ যিটো চিকেন উইংছ পিচ আছিলে সেই পিচ, আৰু সেই পিচৰ যে সোৱাদ বহুত বেছি টেষ্টি আছিলে। মানে যদি আপোনালোকে ইয়ালৈ আহে আপোনালোকে এইটো টেষ্ট নকৰাকৈ নাযাব, কিয়নো ইয়াৰ সোৱাদটো বহুত বেছি ভাল হৈছিলে। গতিকে নেক্সট মই এতিয়া টেষ্ট কৰিব লৈছোঁ তেখেতলোকৰ যিটো মিক্স কিম্বাব আছিলে সেইটো, আৰু এইটো টেষ্ট কৰি পিনি এনেকুৱা লাগিলে, মানে যদিহে আপোনালোকে ভাপত দিয়া বৰা চাউল খাইছে নাইবা যিকোনো চাউল যদি আপোনালোকে ভাপত দি খাইছে তেতিয়াহ'লে তাৰ সোৱাদটো যেনেকুৱা, এই মিক্স কিম্বাবটো সোৱাদটো ঠিক তেনেকুৱাই। আৰু নেক্সট মই এতিয়া টেষ্ট কৰিব লৈছোঁ জাপানীজসকলৰ এটা খানা যিটোৰ নামটো হৈছে কচ্ছু ৰাইচ বল, আৰু নামটোৱে যথেষ্ট টান হয়, মোৰ মুখত ফুটাবলৈকে দিগদাৰ হৈ গৈছে দেখিছেনে। আৰু তেখেতলোকে প্লেটখনত বিভিন্ন ধৰণৰ আইটেম এড কৰিছে, ইয়াৰ লগত চিকেন আছে, এগ আছে, পনীৰ আছে, আৰু বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলি আছে। আৰু এটা কথা বাৰু আপোনালোকে ভিডিঅ'টোত মন কৰিলেনে, মই যিমানবোৰ খানা খালোঁ প্ৰত্যেকটো খানাৰ লগতে তেখেতলোকৰ মানে বহুত বেছি হেল্ডি আইটেমবোৰ এড কৰি থোৱা থাকে আৰু সোৱাদটো যথেষ্ট ভাল হৈছিলে। গতিকে আপোনালোকে যদি এতিয়ালৈকে এই ওৱান ষ্টপ ইণ্টাৰনেশ্যনেল কেফেলৈ অহা নাই তেতিয়াহ'লে জলদি জলদি আহি পিনি ইয়াত আপোনালোকে বাহিৰৰ খানাবোৰ জুতি লওক, আৰু যিমান পাৰে আপোনালোক সকলোৱে আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কিয়নো এই কেফেখন এগৰাকী অসমীয়া ছোৱালীয়ে খুলিছে আৰু তাই সম্পূৰ্ণ নিজৰ স্কলাৰশ্বিপৰ পইচাৰে এই কেফেখন খুলিছে। গতিকে আপোনালোকে যিমান পাৰে আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিমান পাৰে ভণ্টিগৰাকীক ছাপোৰ্ট কৰি যাব। আৰু শেষত ভণ্টিগৰাকীৰ লগত মই আপোনালোকক চিনাকি কৰাই দিওঁ, আহকচোন। নামটো কৈ দিবা প্ৰথম। নমস্কাৰ, মোৰ নাম প্ৰিয়ংকা মিথি বৰুৱা। তুমি কিমান দিন হ'ল খোলা? এখন জাষ্ট ওৱান মান্থ হৈছে খোলা। ওৱান মান্থ হৈছে ন? ঠিক, আইডিয়াটো কেনেকৈ আহিলে মনলৈ? আইডিয়াটো একচুৱেলি হয়, তো মই আগৰ পৰাই মানে অলপ বিজনেছ লগত ইণ্টাৰেষ্টেড আছিলোঁ, কিন্তু মই পঢ়িলোঁ আপোনাৰ ইঞ্জিনিয়াৰিং, কিন্তু এতিয়া কি হ'ল, মই আছিলোঁ মেকানিকেল বেকগ্ৰাউণ্ডৰ, তো মেকানিকেলৰ চাকৰি অসমত একদমেই নাই আৰু ঘৰটোতো এনেই থাকিব নোৱাৰি ন, তো ভাবিলোঁ কিবা এটা নতুন কৰোঁ, এনেকুৱা এটা কাম কৰোঁ বুলি ভাবিছোঁ যোনটো মানে আমাৰ যোনটো নতুন জেনেৰেশ্যন তেওঁলোকৰ যাতে এটলিষ্ট কিবা এটা গেপ এটা ফিল আপ হওক, ঘপককেনে কিবা এটা কৰি দিব বিচৰা নাছিলোঁ। তো ফুড ইণ্ডাষ্ট্ৰিটো চালোঁ, ফুড ইণ্ডাষ্ট্ৰিটো চাই এইটোৱে গম পালোঁ কি আমাৰ ইয়াত আপোনাৰ চব কুজিন আছে, যোৰহাটত চব আছে, কিন্তু আপোনাৰ তুমি ইণ্টাৰনেশ্যনেল খানা ন, তেনেকৈ কোৰিয়ান হওক, জাপানিজ হওক, মেক্সিকান হওক, আমেৰিকান হওক, সেইখিনি একদমেই নাই মানে। আৰু সেইখিনি মই চালোঁ, তেনেকৈ মই কলকাতাও গ'লোঁ, তেনেকৈ বহুতো ৰিচাৰ্চ কৰি পিনি মানে যিমান পাওঁ তিমান কম দামক অসমৰ মানুহক উলিয়াই দিব বিচাৰিছোঁ, তো সেইটো হিচাপে মই এইটো কনচেপ্ট লৈ আহিলোঁ। আৰু বৰ্তমানটো ইয়াত জাপানিজ আৰু কোৰিয়ান আছে ন? জাপানিজ, কোৰিয়ান, মেক্সিকান আৰু থাই। আৰু এতিয়া মানে নেক্সট আৰু কিবা আহিব? নেক্সট আপোনাৰ টিবেটান আৰু আমেৰিকান আহি আছে, মানে নতুনকৈ এড কৰি থাকিব। ঠিক আছে, এনেও আপোনাৰ ইণ্ডিয়ান খানা ধৰি লওক খায়ে থাকে চবে, এতিয়া একদম আনকমন ইউনিক কনচেপ্ট ল'লে মানে তেখেতে যিটো আপোনাৰ কনচেপ্ট লৈ পেলাই ৰেষ্টুৰেণ্টখন খুলিছে সেইটো, গতিকে বহুত বেছি ভাল লাগিলে। আৰু ইমান সৰু ছোৱালীয়ে যদি ইমান ধুনীয়াকৈ মানে আপোনাৰ ইমান ভাবি চিন্তি পাৰি ইমান ধুনীয়াকৈ খুলিব পাৰিছে, যাতে আপোনালোক সকলোৱে ছাপৰ্ট কৰিব। কেফেখন বহুত ধুনীয়াকৈ ডিজাইন কৰা আছে আৰু ডিজাইন এইটো লিখাই আছে আপোনাৰ প্ৰিয়ংকা বৰা, মানে তুমি ডিজাইনো কৰা, ডিজাইনিংটো মই কৰিছোঁ। একচুৱেলি লকডাউনৰ টাইমত মোৰ ডিজাইনিঙৰ পৰা ইণ্টাৰেষ্ট হ'ল, তো তেনেকৈয়ে মানে আপোনাৰ মই এনেই ড্ৰয়িং চয়িং কৰোঁ, ক্ৰাফটিঙতো ইণ্টাৰেষ্ট আছে, তো তেনেকৈয়ে মানে মই মেক্সিমাম কাৰণ ব্লেক এণ্ড হোৱাইটত কৰোঁ, মোৰ ৰুম ঘৰৰ ৰুমটো কাম মই ব্লেক এণ্ড হোৱাইটতে কৰি থৈছোঁ, তো তেনেকৈয়ে মানে যিহেতু মোৰ জেগাটো সৰু আছিলে আৰু মানে কি ক'ম আৰু পইচাও ইমান নাছিলে ন, ডিজাইনাৰ মাতি পিনি কৰিবলৈ বাজেটো প্ৰব্লেম আছিলে, আৰু মানে গোটেই প্ৰজেক্টটো মই আপোনাৰ স্কলাৰশ্বিপৰ পইচাত কৈছোঁ, ঘৰৰ পৰা ফাইনেন্সিয়েলি চাপৰ্ট হোৱা নাই। ঠিকে, তো সেইটো হিচাপে এনেকুৱা ডিজাইন ভাবিলোঁ যোনটো মানে কম খৰচত, কম খৰচ বুলিও নহয় মানে ইউনিক হয় যাতে, যোনটো মানে নতুন টাচ এটা পায় ন, সেইটো হিচাপে টু ডি কৰিলে যেতিয়া কনচেপ্টটো টু ডি হয়, বাহিৰত বহুত আছে টকিঅ' জাপান এইবিলাক চবতে আছে, কিন্তু আমাৰ ইয়াত তেনেকৈ ইমান নাই, সেইটো টু ডি হয় ন, মানে টু ডি আৰ্ট হয় হয় আৰ্ট। আৰু কিমান দিন লাগিলে তোমাক ডিজাইন কৰোঁতে? মই এইটো আপোনাৰ 16 দিনমান লাগিলে, কাৰণ চব হাতেৰে আশা পাইছোঁ। আৰু এই চকীবোৰটো মানে চকী টেবুল এইবোৰটো নিজে কৰি থৈছা? হয় হয়, মানে এ চি লৈকে কৰা আছে, এ চি লৈকে কৰি থৈছে এইফালে, দেখিছেনে ভাল লাগিছে, মানে ডিজাইনটো বহুত বেছি ভাল লাগিছে আৰু ইউনিক লাগিছে, গতিকে লগ পাই ভাল লাগিলে। ভিডিঅ'টো বহুত বেছি দীঘলীয়াও নকৰোঁ, আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শিকত জনাব নাপাহৰিব, আৰু নিশ্চয় আপোনালোকে মানে যোৰহাটৰ হ'লেও বা গোলাঘাটৰ হ'লেও আপোনালোকে য'ৰ পৰাই মোৰ ভিডিঅ'টো চাই আছে, আপোনালোকে যদি যোৰহাট আহে তেতিয়াহ'লে আপোনালোকে যোৰহাটৰ গৰালি থকা ওৱান ষ্টপ ইণ্টাৰনেশ্যনেল কেফেত আহি পিনি আপোনালোকে ভণ্টি মানে নতুন কেফেখনত আহি আপোনালোকে খাদ্যৰ সোৱাদ ল'ব। গতিকে আজিলৈ আহিলোঁ, বাই।